দর্শক সকল, আপনারা সকলকে স্বাগতম জানাইছো আজিৰ ভিডিওলৈ। আৰু আজিৰ ভিডিওটোত আমি আলোচনা কৰিম আমাৰ যি গ্ৰেড থ্ৰীৰ এক্সাম হৈ গৈছিল, সেই গ্ৰেড থ্ৰীৰ এক্সামৰ ৰিজাল্ট কেতিয়ালৈকে দিব। কাৰণ আপোনালোক সকলোৱে জানে, যিসকলে গ্ৰেড ফ'ৰৰ ৰিজাল্ট এক্সাম দিছিল তেওঁলোকৰ ৰিজাল্ট অলৰেডি ঘোষণা কৰা হৈছে। আৰু এতিয়া বাকী আছে মাত্ৰ গ্ৰেড থ্ৰীৰ ৰিজাল্ট। আৰু সেই গ্ৰেড থ্ৰীৰ ৰিজাল্ট কেতিয়ালৈকে দিব সেই বিষয়ত মুখ্যমন্ত্ৰী মহোদয়ে অলৰেডি আজিৰ এক ইণ্টাৰভিউত কৈছে কেতিয়ালৈকে ৰিজাল্ট দিব। তো তেওঁ কোৱা হিচাপত অহা নৱেম্বৰ মাহত গ্ৰেড থ্ৰীৰ ৰিজাল্টটো দিয়া হ'ব। আমি সকলোৱে ভাবিছিলোঁ যে গ্ৰেড থ্ৰীৰ ৰিজাল্ট অতি সোনকালে দিয়া হ'ব, কাৰণ গ্ৰেড ফ'ৰৰ যিখন এক্সাম আছিল সেইখন গ্ৰেড থ্ৰীতকৈ মাথো এক সপ্তাহমান আগতহে হৈছিল। তো ৰিজাল্ট সেই হিচাপত গ্ৰেড থ্ৰীৰ এক সপ্তাহ পিছতে দিব লাগিছিল, কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে যি হিচাপে কৈছে তেখেতৰ মতে গ্ৰেড থ্ৰীৰ ৰিজাল্ট আপোনালোকে অহা নৱেম্বৰ মাহতহে পাব। তো সেই হিচাপত আপোনালোকৰ অহা নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহ বা দ্বিতীয় সপ্তাহত আপোনালোকে গ্ৰেড থ্ৰীৰ ৰিজাল্টসমূহ পাই যাব। তো কি কৈছিল মুখ্যমন্ত্ৰী মহোদয়ে সেইটো যদি আপোনালোকে চাব বিচাৰে, ভিডিঅ'ৰ শেষত আছে, আপোনালোকে চাই ল'ব পাৰে। মৌখিক পৰীক্ষা ডিচেম্বৰ মাহত অনুষ্ঠিত হ'ব। নৱেম্বৰ মাহত তৃতীয় বৰ্গৰ যি পৰীক্ষা আছিলে তাৰ ফলাফল দিয়া হ'ব। তাৰ পিছতে তৃতীয় বৰ্গৰ স্কিল পৰীক্ষা বুলি কয় আৰু চতুৰ্থ বৰ্গৰ মৌখিক পৰীক্ষা, সেয়া অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গ